নমস্কার প্রিয় দর্শক, মোৰ নাম পার্থ বৰাৰ, আজি প্রাইম শ্বোত সকলোকে স্বাগতম জানাইছো। প্রিয় দর্শক, দুজন যুবক অভিজিৎ নাথ আর নিলোৎপল দাস, অভি নীল, 2018 চনৰ আজির দিনটোতে কার্বি আংলঙৰ এক স্থানত উপর্যুপরি প্রহার করে দুজন যুবকক হত্যা করেছিল চল্লিশটা মানবরূপী দানবে। উপর্যুপরি প্রহার করার ফলত এই দুজন যুবকৰ সম্ভাবনাময়ী দুজন যুবকৰ সম্ভাবনাপূর্ণ যুবকৰ হত্যা হয়েছিল। আর এই হত্যাকাণ্ডই, এই মব লিঞ্চিঙে, এই গণপ্রহার পিছত হওয়া হত্যায় তুলপার লগাইছিল সমগ্র দেশ জোকারি গৈছিলে। আর তেতিয়াই সকলে দাবি করেছিল এখন শক্তিশালী এন্টি মব লিঞ্চিং অ্যাক্টর, এক গণপ্রহার প্রতিরোধ আইনের। কিন্তু আজিলেকে সেই আইনখন নহল। আর প্রিয় দর্শক, এতিয়ালৈকে কিন্তু অভিজিৎ আর নীলোৎপলে যে ন্যায় পাব লাগিছিল, তেওঁ পরিয়ালের লোকে যে ন্যায় পাব লাগিছিল, অসমৰ লোকে যে ন্যায় পাব লাগিছিল, সেই ন্যায় পোৱা নহল। নগাঁও যদিও গুৱাহাটী উচ্চ ন্যায়ালয়ৰ হস্তক্ষেপত নগাঁও যদিও গোচৰটো চলি আছে, গোচৰৰ এতিয়াও শুনানি হৈ আছে। নগাঁও আৰক্ষীয়ে যথেষ্ট তৎপৰতা প্ৰদৰ্শন কৰি চাৰ্জশ্বীট দাখিল কৰিলে, কিন্তু ইয়াৰ এতিয়াও আদালতে সাক্ষ্য লৈ আছে। এটা কথা কোৱা হয়, জাষ্টিচ ডিনাইড ইজ জাষ্টিচ ডিলেইড, এয়াই হ'ল নেকি অভিনীলৰ ক্ষেত্ৰত? আমি এই গোটেই বিষয়টো আজিৰ দিনটোৰ অৱকাশ লৈ, চাৰি বছৰ অভিনীলৰ হত্যাকাণ্ডই চাৰি বছৰ সম্পূৰ্ণ কৰাৰ অৱকাশ লৈ এইসমূহ কথা পাতিব বিচাৰিছোঁ। আমি নিবিচাৰোঁ পুনৰ এনেধৰণৰ হত্যাকাণ্ড হওক, কোনেও যাতে এনেধৰণৰ হত্যাকাণ্ডত লিপ্ত হওক আমি নিবিচাৰোঁ। কিন্তু সচৰাচৰ দেখা যায় অভিনীলৰ কাণ্ডটোৱে শেষ কাণ্ড নাছিলে, তাৰপিছত তেনেধৰণৰ বহু ঘটনা ঘটিছে। কোনোবাই ডাইনী নামত, ডাইনীৰ সন্দেহত কাৰোবাক হত্যা কৰে, গণপ্ৰহাৰ কৰি হত্যা কৰে, আৰু কেতিয়াবা অন্য বিভিন্ন অজুহাত লৈ তেনেধৰণৰ লোকক হত্যা কৰা হয়। যিসকল এজন লোক ইয়াত জড়িত নাথাকে, বহুকেইজন লোকে উপর্যুপরি প্রহার করে, যার ফলত হত্যা হয়। আর তার সমান্তরালকে এসাম লোকে এই হত্যাকাণ্ড চাই থাকে, চাই পাশবিক আনন্দ লাভ করে। আরক্ষীকো খবর নিদিয়ে বহু সময় আরক্ষী সেই স্থানলৈ দেরিকৈ পায়। আমি আজি সংযুক্ত হবলৈ চেষ্টা করিম অভিনীলর পিতৃ মাতৃ সৈতে, অভিজিৎ আর নীলোৎপলর পিতৃ মাতৃ সৈতে, তেওঁলোকৰ মনৰ কথা বুজিবলৈ চেষ্টা করিম। আজির দিনটোত অসমবাসীর লগত আমিও অভিজিৎ আর নীলোৎপলক শ্রদ্ধাৰে স্মরণ করছো। আর তার সমান্তরালকৈ এই যে আইনী প্রক্রিয়ায় কি পর্যায়ে পাইছেগৈ সেয়াও পাতিবলৈ আমি চেষ্টা করি। নগাঁওত কি পর্যায়ত আছে, সাক্ষীবাদ গ্রহণ করা হল নাই, বা কেতিয়া চূড়ান্ত রায় ঘোষণা করা হব, বা যিকেইজন অভিযুক্ত, প্রায় চল্লিশজন অভিযুক্ত, সেই অভিযুক্তসকলৰ কোনোবাই জামিন পাইছে নেকি, সেইসমূহ কথা আমি আলোচনা করিম। কিন্তু গুরুত্বপূর্ণ বিষয়টো হৈছে, মই পুনৰ কৈছো, এতিয়ালৈকে যি এখন আমাক লাগিছিলে এন্টি মব লিঞ্চিং এক্ট, সেই একখন কিন্তু এতিয়ালৈকে গৃহীত হোৱা নাই। কেইখনমান ৰাজ্য অতি তৎপরতা প্রদর্শন কৰি এই যিখন আইন, সেই আইনখন গৃহীত কৰিবলৈ চেষ্টা কৰিছে, কিন্তু কেন্দ্ৰই বাধা দিছে এই আইনকেইখন কার্যকরী করাত। কেন্দ্ৰৰ মতে যিসমূহ আমাৰ IPC আছে, ইণ্ডিয়ান পিনেল কোড আছে, সেই ইণ্ডিয়ান পিনেল কোডসমূহে সাফিচিয়েণ্ট। আমাৰ সৈতে সংযুক্ত হৈ আছে উচ্চতম ন্যায়ালয়ৰ অধিবক্তা রুণা ভূঞা। রুণা ভূঞাৰ পৰা আমি এন্টি লিঞ্চিং এক্টৰ বিষয়ে জানিব বিচাৰিম। আৰু আমাৰ সৈতে কিছু সময়ৰ পিছতে সংযুক্ত হ'ব অভি নীলৰ পিতৃ মাতৃ, আর কিছু সময়ের পিছন আমার সঙ্গে সংযুক্ত হবো আমার জ্যেষ্ঠ সাংবাদিক নগাঁও পর নীলোৎপল। নীলোৎপলে চুকা ডিস্ট্রিক্ট যে সমগ্র ঘটনা, নীলোৎপলের পর জানিও বিচারিম গোটেই প্রক্রিয়াটা। হয় পুন প্রথমে মই রুণা আপনার ওসরে আহিম, কিন্তু পুন প্রথমে মই অভিজিৎ আর নীলোৎপলর পিতৃ আমার সঙ্গে সংযুক্ত হয়েছে, দুইকে স্বাগতম জানাইছো ডাঙরিয়া। আপনার আমার সঙ্গে সংযুক্ত হওয়ার কারণে মই প্রথমতে নাথ ডাঙরিয়া আপনার ওসরে আহিব বিচারিম। মই জনালোঁ আজির দিনটুক আমিও শ্রদ্ধা রেসপন্ড করছো, আজির দিনটোর অবকাশ লৈ কিছু আলোচনা করবলে আমি আগবাইছো। অভিজিৎ আর নীলোৎপলক আমিও অতি শ্রদ্ধার স্মরণ করছো, আর আমিও সেই দিনটো পাহৰি যাব নোৱাৰো, বুকু কপিয়া আপকপোৱা সেই দিন। সেই দিনটোত দুজন সম্ভাবনাপূর্ণ যুবকক আমাৰ পৰা কাঢ়ি নিয়া হল, কিছুমান দানবরূপী মানবে মৰিয়াই হত্যা করলে। আমি আপোনালোকৰ যি উপলব্ধি, সেই উপলব্ধির সমভাগী হবলৈ চেষ্টা করছো। মই পুনে পুনে দাস ডাঙরী আপনার ওসরে যাব বিচারিম। চারি বছর পার হল, কিন্তু এতিয়াও ন্যায় সুদূর পরাহত, কি কব বিচারিব? ন্যায় প্রক্রিয়া যথেষ্ট বিলম্ব হয়েছে, এটা কথা আছে, কিন্তু জাস্টিস ডিলেড ইজ জাস্টিস ডিনাইড, ন্যায় প্রক্রিয়া বিচারত বিলম্ব হয়েছে, যার কারণে রুদ্ধ হয়েছে ন্যায়। দাস ডাঙরিয়া, হয় হয়, আমি আজি চারিটা বছরে এই জঘন্য কাণ্ডর পিছত যি ধরনের দুইটা পরিয়ালে ভুগি আছো, এইটো আমার অসমৰ ৰাইজেও উপলব্ধি কৰিব পাৰিছে। আৰু সময়ে সময়ে আমি আপোনালোকৰ চেনেল যোগে হওক বা অন্য বিভিন্ন মাধ্যমত হওক, আমি এই অসমবাসীৰ প্ৰতিবাদৰ জোৱাৰৰ কণ্ঠ আমি সকলোকে অৱগত কৰাইছো। আমাৰ কথা হ'ল যে আপুনি অলপ আগতে কোৱাৰ দৰে জাষ্টিচ
ইজ ডিলেড জাস্টিস ইজ ডিনাইড এই কথাটো সকলোৱে একমুখে স্বীকাৰ কৰিব আমি ভাবিছিলোঁ যে অন্ততঃ দুই বা আঢ়ৈ বছৰৰ ভিতৰত আমি এটা এটা ৰায়দান আমি পাম বা উচিত বিচাৰ আমাৰ হ'ব কিন্তু অৱশেষত দেখা গ'ল বিভিন্ন কাৰণত মাজতে হয়তো কিছু সময় আমাৰ কৰোণায়ো খালে আৰু তাৰপিছত এটা দুখৰ বিষয় যে এই ন্যায়পালিকাৰ ক্ষেত্ৰত আমাৰ পাঁচজনকৈ বিচাৰপতি সলনি হ'ব লগা হৈছে এইটো যাৰ ফলত আমাৰ প্ৰায় পাঁচটা মাহ আমি হেৰুৱাব লগা হৈছে ইয়াৰ পিছতো আমি দেখিছোঁ যে বিপক্ষৰ অৰ্থাৎ আসামীৰ যি উকিল আছে আসামীৰ যি অধিবক্তা আছে তেওঁলোকে অহেতুক আৰু মানে অনাৱশ্যকীয়ভাৱে তেওঁলোকে কিছুমান সুবিধা ল'ব বিচাৰে আৰু যেতিয়া শুনানিৰ তাৰিখ পৰিব তেতিয়া উপস্থিত থাকিব নিবিচাৰে বিভিন্ন ধৰণৰ অজুহাত দেখুৱায় তো এই কথাবিলাক আমাৰ মহামান্য আদালতক আমি বাৰে বাৰে অনুৰোধ জনাইছোঁ আৰু মহামান্য আদালতেও জানে যে এনেধৰণৰ অজুহাত দেখুওৱা যিবিলাক আপত্তি এই আপত্তিবিলাক যাতে ভৱিষ্যতে আৰু গ্ৰহণ নকৰে আৰু এই বিষয়ত ন্যায়পালিকা যাতে কঠোৰ হয় কঠোৰ সিদ্ধান্ত লয় কঠোৰ স্থিতি লয় তাৰ কাৰণেও আমাৰ ফালৰ পৰা অনুৰোধ আগতেও আছিল এতিয়াও কৰিছোঁ আৰু আমি ভাবোঁ যে এই মোকৰ্দমাটো এটা ইয়াৰ সুমীমাংসা কৰিবলৈ এটা দৃষ্টান্তমূলক শাস্তি পাবলৈ যিসকল কাল্পৃত যিসকল দোষী আছে সেইসকলে যাতে দৃষ্টান্তমূলক শাস্তি পায় তাৰ কাৰণেও আমি সদায় চৰকাৰক হওক ন্যায়পালিকাক হওক অনুৰোধ জনাই আছোঁ আৰু কৈ আছোঁ আৰু এই এই ক্ষেত্ৰত আজি মই নিজে কেইবাটাও চেনেলত একে কথাই কৈছোঁ যে যিটো মব লিঞ্চিং এক্টৰ কথা এণ্টি মব লিঞ্চিং এক্টৰ কথা যিটো কৈছে সেই এণ্টি মব লিঞ্চিং এক্টৰ বিষয়ে আমাৰ ওচৰ চুবুৰীয়া মণিপুৰকে ধৰি বাকী চাৰি পাঁচখন ৰাজ্যত যদি সেই এক্ট বলবৎ হ'ব পাৰে আমাৰ ইয়াত কিয় নোৱাৰে আমাৰ চৰকাৰে এইটো কিয় এটা আশু ব্যৱস্থা হাতত ল'ব নোৱাৰে ইয়াৰ কি ৰহস্য আছে এই কথাটোত আমি কিন্তু আচৰিত হৈছোঁ আৰু এই মাজে মাজে এই আপত্তি এই ধৰণৰ কথাবিলাক কিয় মানে চলি আছে কিয় চৰকাৰে অনীহা দেখুৱাইছে ইয়াৰ উত্তৰ আমাৰ ৰাইজে বিচাৰিব লাগিব হয় দাস ডাঙৰীয়া এণ্টি লিঞ্চিং এক্টৰ কথা আমি পাতিম মই নীলোৎপল দাসৰ পিতৃ আপোনাৰ ওচৰ হয় নাথ ডাঙৰীয়া মই অভিজিত নাথৰ পিতৃ আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপুনি যদি সংযুক্ত হৈ আছে আজিৰ দিনটোত মই ইতিমধ্যে জনালৈ অৱকাশ লৈছোঁ এই বিষয়টো আলোচনা কৰিবলৈ ইতিমধ্যে জনাইছে যে দৃষ্টান্তমূলক শাস্তি পালেহে তেনে ঘটনাৰ পুনৰাই নঘটে আমি এণ্টি মব লিঞ্চিঙৰ কথা পাতিম আমাৰ সৈতে সংযুক্ত হৈ আছে উচ্চতম ন্যায়ালয়ৰ অধিবক্তা কিন্তু আজিৰ দিনটোত যিহেতু মই পুনৰ কৈছোঁ জাষ্টিচ ডিলেইড ইজ জাষ্টিচ ডিনাইড জাষ্টিচ তেওঁলোকে পোৱা নাই চাৰি বছৰ অতিক্ৰম কৰি গ'ল এতিয়াও সাক্ষীবাদী এতিয়াও উইটনেছ কৰ্টে লৈ আছে ট্ৰায়েল হৈ আছে গতিকে ফাষ্ট ট্ৰেক কোৰ্টৰ কথা যদিও কোৱা হৈছিল উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপ কৰা হৈছিল ফাষ্ট ট্ৰেক কোৰ্টত আমিও ভাবিছিলোঁ গোচৰটো চলিব আৰু শীঘ্ৰে যিসকল দোষী যিসকল জড়িত হৈ আছে তেওঁলোক সাব্যস্ত দোষী সাব্যস্তবোৰৰ শাস্তি পাব কিন্তু এই গোটেই ঘটনাটোত প্ৰায় চল্লিছজন অভিযুক্ত আৰু তাৰে চাগে দহজনে প্ৰত্যক্ষভাৱে জড়িত হৈ আছিল সেই দহজনে আপোনাৰ সন্তানক আপোনাৰ পুত্ৰক চাগে প্ৰত্যক্ষভাৱে প্ৰহাৰ কৰিছিলে আৰু তাৰ সমান্তৰালকৈ বহুলোকে সেই সময়ত মাথো চাই আছিলে আৰক্ষী নিশ্চুপ হৈ আছিলে আৰক্ষী সময়ত পোৱা নাছিলে আৰক্ষীয়েও যিধৰণে নিজৰ পদক্ষেপ গ্ৰহণ কৰিব লাগিছিল সেই দিনটোত সেই পদক্ষেপ গ্ৰহণ কৰা নাছিলে যিয়ে অজুহাত নহওক ভিতৰুৱা অঞ্চল হওক যিয়েই নহওক আৰক্ষীয়ে যিধৰণে পদক্ষেপ ল'ব লাগিছিল নল'লে যাৰ কাৰণে আমি সেই দুজন সম্ভাৱনাপূৰ্ণ যুৱকক হেৰুৱালোঁ গতিকে ফাষ্ট ট্ৰেক নহ'ল আপোনাৰ কি প্ৰতিক্ৰিয়া কি ক'ব বিচাৰিব চৰকাৰ বা ন্যায়পালিকাক অভিজিত নীলোৎপলৰ হত্যাকাণ্ডৰ পাছত সমগ্ৰ দেশতে এটা আলোড়নৰ সৃষ্টি হৈছিলে সকলোৱে
সকলে বিচাৰিছিলে যে এই হত্যাকাণ্ডৰ এটা উচিত বিচাৰ হৈ দোষীয়ে অতি অনতি পলমে এটা দৃষ্টান্তমূলক শাস্তি পাওক। আৰু সেই প্ৰতিবাদৰ ঢৌৰ লগত আমি আগবাঢ়ি গৈ আমি ৰাজ্য চৰকাৰক এটা আমাৰ অনুৰোধ জনাইছিলোঁ যে এইটো ফাষ্ট ট্ৰেক কোৰ্টত বিচাৰ প্ৰক্ৰিয়া হ'ব লাগে। আৰু সেই আৰ্জিটো উচ্চতম ন্যায়ালয়ত চৰকাৰে প্ৰেৰণ কৰিছিলে, কিন্তু উচ্চ ন্যায়ালয়ে এইটো মানে ফাষ্ট ট্ৰেক কোৰ্ট নিদি ফাষ্ট ট্ৰেক ট্ৰায়েল হিচাপে ল'বৰ কাৰণে নগাঁও সত্ৰ আদালতক নিৰ্দেশ দিলে। এতিয়া এই যে ফাষ্ট ট্ৰেক ট্ৰায়েল হিচাপে ল'বলৈ দিলে, যে খৰতকীয়াভাৱে ট্ৰায়েলবিলাক সমাপন কৰিবলৈ দিলে উচ্চ ন্যায়ালয়ে, এই বস্তুটো কিন্তু প্ৰথম অৱস্থাত অলপ ঠিকেই আৰম্ভ হৈছিলে যে আমি মাহেকত 4-5 দিনৰ শুনানিৰ ডেট পাইছিলোঁ। কিন্তু পৰৱৰ্তী সময়ত এইটো অতি মানে দুখৰ বিষয় যে এইটো গৈ পেলানি এদিন বা দুদিন মাহেকত হ'বলৈ ধৰিলে, আৰু বিভিন্ন অজুহাতত কেতিয়াবা কোনোবা মাহত শুনানিৰ দিন নহয় মানে বাতিল হৈ যায়। গতিকে এই ন্যায় ব্যৱস্থাটো, এই যিটো শুনানিৰ ব্যৱস্থা, এইটো দীঘলীয়া হ'ল, লেহেমীয়া হ'ল। কাৰণ আমাৰ 71 সাক্ষী আছে, তাৰ ভিতৰত এতিয়া 68 শুনানি প্ৰক্ৰিয়াটো শেষ হ'ল, 69 এতিয়াও সাক্ষ্যদান দি আছে। তেওঁ 4 সাক্ষ্যদান দিলে আৰু তেওঁ হয়তো আৰু 2 দিন লাগিব। গতিকে আমাক এই জুন মাহত অতি সৌভাগ্যৰ কথা আমাৰ কাৰণে যে 4 অন্তত দিছে শুনানিৰ ডেট, 15-16 আৰু 28-29 জুন। গতিকে আশা কৰোঁ যে এই আকৌ কিবা কাৰণত আকৌ এই দিনকেইটা বাতিল হ'বলৈও আছে, বিভিন্ন অজুহাত আছে। গতিকে যদিও হয় এই 4 দিনত, তথাপিতো এই বাকী 3 এজনৰ আধা আৰু বাকী 2 সম্পূৰ্ণ, এই সাক্ষ্যদান প্ৰক্ৰিয়াটো হয়তো জুলাইত শেষ হ'ব বুলি আমি আশা কৰিছোঁ। কিন্তু আমি আশা সদায় কৰোঁ, খুব আগতে বেছিকৈ আশা কৰোঁ, আৰু সেইকাৰণে কিজানি আমি কিজানি তাৰ বিপৰীত ফল পাই আছোঁ। গতিকে ন্যায় ব্যৱস্থাটো, যিটো প্ৰক্ৰিয়া, বিচাৰ প্ৰক্ৰিয়াটো, সেই প্ৰক্ৰিয়াটো অলপ লেহেমীয়া আৰু দীঘলীয়া হৈছে। আৰু যিটো কাৰণে নেকি এতিয়া আমাৰ যিবিলাক সাক্ষ্য সাক্ষী আছিলে তেওঁলোকে এটা সময় পালে, তেওঁলোকে এটা মিছা মাতিবৰ কাৰণে সময় পালে, তেওঁলোকক বিভিন্ন পক্ষৰ পৰা পৰিচিত কৰা হ'ল। তেখেতলোকে এতিয়া সেই সময়ত আমাৰ 13 সাক্ষ্য সাক্ষীৰ 6 ধুনীয়াকৈ প্ৰথম অৱস্থাত ধুনীয়াকৈ ক'লে, তেওঁলোকৰ সাক্ষীৰ ভিত্তিত আমি 25-30 দোষী আমি তেওঁলোক ইয়াৰ আওতাত আহি গ'ল, তেওঁলোকে দোষী সাব্যস্ত হোৱা বুলি আমি অনুভৱ কৰিছোঁ। কিন্তু পৰৱৰ্তী পৰ্যায়ত যি 7 সাক্ষ্য সাক্ষী আছিলে তেওঁলোকে যিটো মিছা মাতিলে, তেওঁলোকে সময় পালে, তেওঁলোকক পৰিচিত কৰা হ'ল, তেওঁলোকে এনেধৰণৰ ক'বলৈ লাগিলে যে আমি ঘটনাৰ সময়ত আমি নাছিলোৱে, আমি যিবোৰ কথা আমি মই বুজি পালোঁ কি গোটেই প্ৰক্ৰিয়াটো লেহেমীয়া হৈছে। মই আৰু কিছু সময় আমাৰ সৈতে আপুনি আপোনালোক থাকক, মই অধিবক্তা উচ্চতম ন্যায়ালয়ৰ অধিবক্তা ৰুণা ভূঞা আমাৰ সৈতে সংযুক্ত হৈ আছে, মই তেওঁৰ সৈতে কথা পাতিব বিচাৰিম। ৰুণা, ইতিমধ্যে আপুনি শুনিলেই অভি আৰু নীলৰ পিতৃৰ বক্তব্য। 2 প্ৰথমটো কথা হৈছে অভিযুক্তৰ যি অধিবক্তা, তেওঁলোকে জানি শুনি যি ট্ৰায়েল প্ৰক্ৰিয়া, সেই ট্ৰায়েল প্ৰক্ৰিয়াত বিলম্ব আনিব বিচাৰে। তেওঁলোকে যিদিনাখন শুনানি নাথাকে সেইদিনাখন উপস্থিত নাথাকে, সেইকাৰণে বিলম্ব হৈছে। আৰু এটা কথা ঠিক, প্ৰতিজন অভিযুক্ত এজন অধিবক্তা দিবই লাগিব, তেতিয়াহে ট্ৰায়েল প্ৰক্ৰিয়া আগবাঢ়িব। দ্বিতীয়তে, কেইজনমান উইটনেছ তেওঁলোক হষ্টাইল হৈ গ'ল, ইতিমধ্যে অভিনীলৰ পিতৃয়ে সেই কথা আমাক জ্ঞাত কৰিছে। হষ্টাইল কিয় হৈ গ'ল? বিলম্ব কৰাৰ কাৰণে, তেওঁলোকক পৰিচিত কৰিবলৈ সময় পালে দুষ্টচক্ৰয়ে, যাৰ কাৰণে তেওঁলোকৰ যি তেওঁলোকে মিছা মাতিছে বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে। এই 2 বিষয়ে গোটেইটো জুৰিষ্ট প্ৰুডেন্সত, গোটেই ট্ৰায়েল প্ৰক্ৰিয়াত আমাৰ মূল উদ্দেশ্যটো হৈছে অভিনীলে ন্যায় পাওক, কিন্তু ন্যায়ত বাধা হিচাপে থিয় হৈছে এই 2 বিষয়ে কি ক'ব বিচাৰিব? তাৰপিছত আমি এণ্টি মবলিনচিং এক্টৰ বিষয়ে আপোনাক সুধিম। কথা 2 এনেকুৱা ধৰণৰ, যেতিয়ালৈকে আপুনি কৈছে এণ্টি মবলিনচিং এক্টৰ ফালে আমি যাম পিছত, কিন্তু সকলো বস্তুৰে কিন্তু চলিউচন সেইটোৱে, এণ্টি মবলিনচিং যেতিয়ালৈকে এক্টখন নাথাকে তেতিয়ালৈকে এই প্ৰক্ৰিয়াবোৰ যেতিয়ালৈকে ডিলে হৈ থাকিব, এটা টাইম ফ্ৰেম নাথাকিব, তেতিয়ালৈকে আপুনি আইনৰ পৰা আপুনি পাবলগীয়া যিখিনি সুৰক্ষা সেইখিনি নাপায়। গতিকে চলিউচন কিন্তু এণ্টি মবলিনচিং এক্টখনহে হয়,
কারণ আই পি সি আন্ডার যদিও এটা আপনার মার্ডারের সেকশনের আন্ডার প্রসিকিউট করবলে আগ্রহা হয়েছে তেনেকে আর ধর এটেম্প টু মার্ডার মার্ডার কজিং গ্রিভিয়াস হার্ট এইবর করা হয়েছে কিন্তু প্রক্রিয়াটা যেটা আপনার ক্রিমিনাল জুরিসপ্রুডেন্স সুমাই যাব যেটা নর্মেল এখন কোর্টত বস্তুটা চলিব যদিও ফার্স্ট স্টেপ বলে কোয়া হয় কিন্তু যদি এখন সেই গ্রিভান্সের না থাকে প্রক্রিয়াটা আলটিমেটলি আপনার নর্মেল কোর্টের নিচিনাকেই চলবলে আরম্ভ করে কারণ সেই মাইন্ডসেটের একটা কথা আছে মাইন্ডসেট না থাকে যে এই একটা এখন সেপারেট অ্যাক্ট আমি এই অ্যাক্টখনের মতে চলিব লাগিব তেনেকুৱা ধরনের যেহেতু নাই গতি আই পি সির মতে যে সকলে রেগুলার প্র্যাকটিস করে তেনেকেই প্র্যাকটিস করা হয় মানে মানে ইন্ডিভিজুয়াল এডভোকেটক ধর এটা দুঃখ দিব নোৱাৰো কারণ মানে নাজানো কোনে করে আছে বা স্টেটের পর কোনে এপিয়ার করেছে নাজানো কিন্তু সেটা একটা মাইন্ডসেটের প্রবলেম বলে মই কম কারণ যেনেকে বেলেগ কেটা কেসত রেগুলার তেওঁলোকে প্র্যাকটিস করে তেনেকে এই যদিও এটা বহুত স্পর্শকাতর একটা বিষয় যদিও বহুতখিনি এলিমেন্ট ইনভলভ হয়ে আছে কিন্তু হলেও তেওঁলোকে তেনেকেই আরম্ভ করে আর সেইটো কারণেই প্রসেসটা ডিলে হয়ে গৈ থাকে গতি এই সকলবোৰ ইস্যুৰে আপোনাৰ যদি সলিউশন হয় তেতিয়া এন্টি মোবলিং হয় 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 ৰুণা সকলোৰে সলিউশন এন্টি মোবলিং সিং এখন এক্ট আপোনাৰ ওচৰলৈ সেই এক্টখনৰ বিষয়ে সুধিবলৈ আহিম আৰু যেতিয়ালৈকে সেই এক্টখন গৃহীত নহয় সাধাৰণভাৱে যি ধৰণে অন্য গোচৰ চলি থাকে সেই ধৰণে এই গোচৰসমূহ চলি থাকিব মই নীলোৎপল যদি আছে নীলোৎপলৰ ওচৰলৈ যাব চেষ্টা কৰিম নগাঁৱৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে নীলোৎপল পাৰ্থ ইতিমধ্যে 68 গৰাকী সাক্ষ্য গ্ৰহণ কৰা হৈছে আৰু এগৰাকী আৰক্ষী বিষয়া অসুস্থ হৈ থকাৰ বাবে তেওঁৰ যি অনুসন্ধানকাৰী বিষয়ে তেওঁ সাক্ষ্য ল'ব পৰা নগ'ল বা ইতিমধ্যে 47 গৰাকী কাৰাগাৰত ৰখা হৈছে নীলভীৰ যিটো ঘটনা সেই ঘটনাটো প্ৰথম আমি নিউজ18 অসম নৰ্থ ইষ্টে পোহৰলৈ আনিছিলোঁ আৰু সেই সময়ত যি এক জঘন্য ঘটনা সংঘটিত হৈছিলে সেই বাতৰিয়ে কিন্তু সমগ্ৰ কেৱলমাত্ৰ অসমত নহয় ভাৰতত নহয় সমগ্ৰ বিশ্বতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিলে সমগ্ৰ বিশ্বৰ কিন্তু জনসাধাৰণে এই ঘটনাৰ উচিত বিচাৰ বিচাৰিছিলে কিন্তু পাৰ্থ আমি যদি চাওঁ সেই নীলভীৰ ঘটনাৰ পিছতেই নগাঁও যি বটদ্ৰা কাণ্ডত যি সংঘটিত হৈছিলে বটদ্ৰাত যি এক ধৰ্ষণৰ ঘটনা সংঘটিত হৈছিলে তাৰ দোষীক ফাষ্ট ট্ৰেক কোৰ্টত বিচাৰ কৰি তেওঁক সেইগৰাকী দোষীক ফাঁচীৰ যি শাস্তিৰে দণ্ডৰে দণ্ডিত কৰা হৈছিলে অৰ্ণময় বৰাৰ ঘটনা তাৰ কেইদিনমান পূৰ্বে হৈছিলে সেই ঘটনাৰ ইতিমধ্যে ৰায় প্ৰদান কৰা হৈছে কিন্তু যিহেতু গোচৰটো মহামান্য ন্যায়ালয়ৰ বিচাৰাধীন হৈ আছে গতিকে এই বিষয়ত আমি ক'ব নোৱাৰোঁ কিন্তু তথাপিও যেন আন গোচৰতকৈ যথেষ্ট লেহেমীয়া হৈছে এই বিচাৰ প্ৰক্ৰিয়া সেই সময়ছোৱাত সমগ্ৰ অসমতে বিভিন্ন দল সংগঠনে তেওঁলোকে দাবী কৰিছিল যে ফাষ্ট ট্ৰেক কোৰ্টত বিচাৰ হ'ব লাগে বা ফাষ্ট ট্ৰেক ট্ৰায়েল কৰিবলৈ ইতিমধ্যে উচ্চতম ন্যায়ালয়ে এই গোচৰটোৰ কথা এই গোচৰটোৰ ৰায় দিয়াৰ কথা আমি গম পাইছোঁ যে ফাষ্ট ট্ৰেক ট্ৰায়েল হৈ আছে কিন্তু তাৰপিছতো যথেষ্ট যেন পলম হৈছে আমি সেই সময়ত সেই নীলভীৰ যি ঘটনা সংঘটিত হৈছিলে সেই ঘটনাৰ পিছত আমি প্ৰায় এসপ্তাহ 10 দিন আমি কাৰ্বি আংলঙত আছিলোঁ প্ৰতিদিনাই কাৰ্বি আংলঙলৈ বহু দল সংগঠন গৈছিলে বিভিন্ন জাতীয় সংগঠনে গৈ কাৰ্বি আংলঙৰ দল সংগঠনৰ সৈতে আলোচনাত মিলিত হৈছিলে তেওঁলোকে এই গোচৰটো যি বিভিন্ন ধৰণৰ যি অসমৰ জাতি জনগোষ্ঠীৰ মাজত সংঘাত আনাৰ এক বাতাৱৰণ সৃষ্টি হোৱাৰ কথা কৈছিলে গতিকে সকলোৱে বিচাৰিছিলে যাতে এয়া জাতি জনগোষ্ঠীৰ সংঘাত নহয় একাংশ যি দানৱৰ একাংশ যি অবুজ মানৱৰ যি একাংশ জঘন্য মনোবৃত্তিৰ মানৱৰ ঘটনা হিচাপে পৰিগণিত হওক আৰু তেওঁলোকক কঠোৰ বা কঠোৰতম শাস্তিবিহি দৃষ্টান্তমূলক শাস্তিবিহা হওক যাতে ভৱিষ্যতে এনেধৰণৰ যি দুজন যি যুৱক নিহত হ'ল নীলোৎপল দাস যিগৰাকী এগৰাকী শিল্পী আছিলে বা অভিজিৎ নাথ যিগৰাকী এগৰাকী উদ্যোগী অসমীয়া আছিলে বহু সম্ভাৱনা আছিলে তেওঁক লৈ পেলাই তেনেকুৱা যাতে আৰু যাতে নিষ্ঠুৰ ঘটনা সংঘটিত নহওক সেই বিষয়ে সকলে দাবী কৰিছিলে আৰু সেয়ে আশা কৰিছিলে নীলোৎপল প্ৰশ্নটো হয় সেই জাতীয় সংগঠনসমূহে পাহৰিলে নেকি যেতিয়া ঘটনাটো ঘটিছিলে সেই সময়ত তেওঁলোকে যথেষ্ট তৎপৰ হোৱা পৰিলক্ষিত হৈছিল বিভিন্ন সংগঠনৰ ফালৰ পৰা দাবী উত্থাপন হৈছিল কিন্তু বছৰ বাগৰি গ'ল পিতৃ মাতৃৰ যি এক বেদনা সেই বেদনা তেওঁলোকে অনুভৱ কৰিব পাৰে আমি খালি সহমৰ্মিতে প্ৰকাশ কৰিব পাৰিম তেওঁলোকে যোৱা 4 বছৰ কেনেকৈ পাৰ কৰিছে সেই মাতৃ দুগৰাকীয়ে সেয়া কাকো বুজাব পৰা নাযায় গতিকে সেই দল সংগঠনসমূহ তেতিয়া তৎপৰ আছিল এতিয়া কিন্তু পাহৰিলে তেনেধৰণৰ অনুভৱ হয় আপুনি কি ভাবে নিশ্চয় পাৰ্থ সেই দল সংগঠনবিলাকে নিশ্চয় পাহৰিলে বুলি আমি ক'ব লাগিব কাৰণ যিহেতু এতিয়া যেতিয়া কোৰ্টত বিচাৰ প্ৰক্ৰিয়া চলে যেতিয়া আমি নীলভীৰ অসহায় পিতৃৰ যেতিয়া আমি ভাষ্য সংগ্ৰহ কৰিবলৈ যাওঁ সেই সময়ত কিন্তু নগাঁও জিলা আদালতত কোনো আমি দল সংগঠনৰ প্ৰতিনিধি দেখিবলৈ নাপাওঁ বা কোনো দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই নীলভীৰ যিটো ঘটনা সংঘটিত হৈছিলে সেই ঘটনা যিহেতু নিউজ18 অসম নৰ্থ ইষ্টে পোহৰলৈ আনিছিলে আৰু সেইদিনা আমি পুৱাই সেই স্থানত উপস্থিত হৈছিলোঁ 8 বজাত যেতিয়া পিতৃ আহিছিলে
দুটাকৈ পাহোৱাল ডেকাৰ নিথৰ দেহ যেতিয়া কাৰ্বি আংলঙৰ ডকমকা থানাত পৰি আছিলে, যি সময়ত আমি পিতৃ দুগৰাকী অসহায় পিতৃ যেতিয়া ভাষ্য সংগ্ৰহ কৰিছিলোঁ, তেওঁলোকে নিজৰ পুত্ৰক হেৰুৱায়ো, অভিজিৎ নাথ একমাত্ৰ পুত্ৰ আছিলে, তেওঁলোকে তেতিয়াও কৈছিল যে মোৰ পুত্ৰক মই হেৰুৱালোঁ, কিন্তু ভৱিষ্যতে যাতে এনে ঘটনা কেতিয়াও সংঘটিত নহওক, আৰু সেই কাৰণে কিন্তু সেই মুহূৰ্তত বহু দল সংগঠনে কিন্তু দাবী কৰিছিলে। তাৰপিছত বছৰৰ পিছত বছৰ বাগৰিছে, চাৰিটাকৈ বছৰ হ'ল, দুজনকৈ অতি সম্ভাৱনাময় যি অসমীয়া যুৱকৰ মৃত্যুৰ যি বিচাৰ প্ৰক্ৰিয়া যি লেহেমীয়া হৈছে, বা আজিলৈকে যি দোষীয়ে যি সময় পাইছে, ইতিমধ্যে পিতৃয়ে অভিজিত আৰু পিতৃয়ে কৈছে যে সাক্ষীসমূহে সময় পাইছে, বা বিভিন্ন ধৰণৰ অভিযোগ উত্থাপিত হৈছে, সাক্ষ্য প্ৰমাণ নষ্ট কৰিবলৈ চেষ্টা কৰাৰ অভিযোগ উত্থাপিত হৈছে, আনকি অধিবক্তাৰ বিৰুদ্ধে গোচৰ দিবলগীয়া পৰিৱেশ আহিছে, তাৰপিছত দল সংগঠন, জাতীয় দল সংগঠনে কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই, কোনো ধৰণৰ এই ক্ষেত্ৰত সকলো নিমাত হৈ আছে। গতিকে দুজনকৈ অসমীয়া যুৱকৰ মৃত্যুৰ পিছত যদি জাতীয় সংগঠনে মাত নামাতে, বা যিবিলাক বিষয় সংঘটিত হৈছে চৰকাৰী তৰফৰ পৰা কিন্তু বৰ সদিচ্ছা দেখিবলৈ পোৱা যোৱা নাই, বা এই যি বিচাৰ প্ৰক্ৰিয়া হৈছে সকলো কিন্তু বৰ্তমান সকলোৱে কিন্তু নিৰাশ হৈ পৰিছে, ইমান দিন হৈ গ'ল, আজিলৈকে ইমান দিন হৈ গ'ল, জাতীয় সংগঠনে তেতিয়া মাত পাৰিলে কিন্তু এতিয়া নিমাত। হয় নীলোৎপল, খুবেই হতাশজনক কথা, জাতীয় সংগঠন এতিয়া নিমাত, মাত্ৰ এতিয়া ভুগি আছে পিতৃ মাতৃয়ে, তেওঁলোকে সেই মৰ্মবেদনা কঢ়িয়ে আজিও আদালতৰ তাত পাতি কাটি থাকিবলগীয়া হৈছে। মই ৰুণা আপোনাৰ ওচৰলৈ পুনৰ যাব বিচাৰিম, মব লিঞ্চিঙৰ বিষয়টো উত্থাপন কৰিব বিচাৰিছিলোঁ। এই আইনখন ইতিমধ্যে চাৰিখন ৰাজ্যই গৃহীত কৰিছে, কিন্তু কেন্দ্ৰই এই আইনখন গৃহীত কৰাৰ দিশত যি গ্ৰীণ ছিগনেল দিব লাগে দিয়া নাই। কেন্দ্ৰই কৈছে যি আই পি চি আছে, আই পি চিৰ ধাৰাসমূহ আছে 300 বা আই পি চিৰ ধাৰাসমূহ আছে, সেই ধাৰাসমূহেই ছাফিচিয়েণ্ট। গতিকে আপুনি কেনেদৰে আলোকপাত কৰে, এণ্টি মব লিঞ্চিং এক্টখন কেনেদৰে আলোকপাত কৰে, আৰু আপুনি ভাবে নেকি এই আইনখন আহিলে এই গোচৰসমূহ, এনেধৰণৰ গোচৰসমূহ ফাষ্ট ট্ৰেক হ'ব, আৰু তাৰ সমান্তৰালকৈ যি আৰু এনেধৰণৰ ঘটনা আমি ঘটা দেখিবলৈ নাপাম, কি ভাবে? হয় পাৰ্থ, কথাটো হৈছে যেতিয়া 2010-17 চনৰ ভিতৰত গো ৰক্ষাৰ কাউ ভিজিলেণ্টে আমি দেখিছিলোঁ, সেইটো কনটেক্সত যথেষ্ট মব লিঞ্চিং হৈছিলে গোটেই সমগ্ৰ ভাৰতত, আৰু তেতিয়াই সুপ্ৰিম কোৰ্টে তেহছিন পুনাৱালা ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া নামৰ এই গোচৰটোত চেণ্ট্ৰেলক আৰু ষ্টেটক যথেষ্ট ডাইৰেকশ্যন দিছিলে ৰিগাৰ্ডিং মব লিঞ্চিং, আৰু কৈছিলে চেণ্ট্ৰেলক যে অতি সোনকালে যাতে তেওঁলোকে এখন ল' আনে, আৰু সেই পৰিপ্ৰেক্ষিততে নেশ্যনেল কেম্পেইন এগেইনষ্ট মব লিঞ্চিং নামৰ এটা কমিটি গঠন হৈছিলে, এমিনেণ্ট লয়াৰ ছ'চিয়েল এক্টিভিষ্ট হৈ পেলা সকলৰ ল' সকলে, আৰু তেতিয়া তেওঁলোকে মাচুকা বুলি এটা ল' ড্ৰাফ্টো কৰি ওলাইছিলে। মাচুকা হৈছে মানৱ সুৰক্ষা কানুন, আৰু তাত অতি সুন্দৰকৈ, কাৰণ আপুনি চাওক আই পি চিত মব লিঞ্চিং ৱৰ্ডটোৱে নাই, কিন্তু দেৰ ইজ ন' ডেফিনেশ্যন অফ মব লিঞ্চিং, মানে আমাক আমাক মব লিঞ্চিঙৰ সংজ্ঞাৰ প্ৰয়োজন হ'ব, গণপ্ৰহাৰৰ সংজ্ঞা এটা লাগিব, ডেফিনেশ্যন লাগিব। হয়, মব লিঞ্চিঙৰ সংজ্ঞা লাগিব, মব লিঞ্চিঙৰ ভিক্টিমৰ সংজ্ঞা লাগিব, তাতে কম্পেনচেচনৰ এমাউণ্ট কি হ'ব পাৰে, কেনেকৈ তেওঁলোকে ৰিহেবিলিটেট কৰিব পাৰি, তাৰপিছত পুলিচৰ কি দায়িত্ব, আপুনি চাব এইবোৰ ক্ষেত্ৰত পুলিচে সাংঘাতিককে দায়িত্ব এৰাই চলে। আপুনি ভাবক এখন গাঁৱৰ মানুহে মিলি পেলাই এজন মানুহক মাৰিব আৰু পুলিচে গম নাপাব, সেইটো এটা আশ্চৰ্যজনক কথা যেন লাগে। গতিকে পুলিচৰ ৰোলটোৰ ওপৰত সুপ্ৰিম কোৰ্টে যথেষ্ট আলোকপাত কৰিছিলে, আৰু এই ড্ৰাফ্টখন যিখন বনোৱা হৈছিলে তাত কেনেকে মানে এটা ক্ৰাইম হোৱাৰ আগতে কেনেকে ৰুজ কৰিব পাৰি সেই ক্ৰাইমটো। আজি যদি অভি আৰু নীলৰ ক্ষেত্ৰত যদি পুলিচ সময়ত হয়তো পালেগৈহেঁতেন, হয়তো আমাৰ মাজত এই ল'ৰা দুজন থাকিলেহেঁতেন, ৰাইট? গতিকে কেনেকে সেই পুলিচৰ এছ এইচ অ'জনৰ কি দায়িত্ব, সেই গোটেইখিনি কঢ়িয়াই অতি সুন্দৰকে ড্ৰাফ্টখন বনোৱা হৈছিলে। আৰু আমি ভাবিছিলো সেই 2018 চনত এই ড্ৰাফ্টখন আহিব আৰু আমি এখন এণ্টি মব লিঞ্চিং এক্ট পাম, কিন্তু অতি দুখজনক কথা, তাৰপিছত মণিপুৰ ৱাজ দ্য ফাৰ্ষ্ট ষ্টেট, মণিপুৰে সেই বিলখন ইন্ট্ৰডিউচ কৰিছিলে, তাৰপিছত ৱেষ্ট বেংগল, ঝাৰখণ্ড, আই থিংক ৰাজস্থান অলছ' তেওঁলোকে বিলখন এক্সিকিউট কৰিবলৈ চেষ্টা কৰিলে, কিন্তু তেওঁ প্ৰেচিডেণ্টৰ এছেণ্ট এতিয়ালৈকে পোৱা নগ'ল, চেণ্টাৰৰ পৰা কোনো ধৰণৰ হয় এতিয়াও ৰখি আছে, কেন্দ্ৰ ভূক্ষেপ কৰা নাই, কেন্দ্ৰই যি ধৰণে পদক্ষেপ ওলাইছিল এণ্টি মব লিঞ্চিং এখন আইন গৃহীত কৰোঁতে, সেই ধৰণৰ পদক্ষেপ লোৱা নাই। কিন্তু ৰুণা, মই আপোনাৰ পৰা জানিব বিচাৰিম, যিসকল বাইষ্টেণ্ডাৰ, যিসকলে সেই সময়ত চাই থাকে, চাই পাশৱিকে আনন্দ লাভ কৰে, এচামে এজন যুৱকক বা এজন এগৰাকী যুৱতীক, ভুক্তভোগীগৰাকীক প্ৰহাৰ কৰি থাকিব, উপৰ্যি পৰি প্ৰহাৰ কৰি থাকিব, প্ৰহাৰ কৰাৰ ফলত হত্যা মৃত্যু পৰ্যন্ত হয়, এচামে চাই থাকে, সেই চাই থকা লোকসকলৰ ক্ষেত্ৰতো কিছু শাস্তি থাকিব লাগে, বা তেওঁলোকৰ ক্ষেত্ৰতো শাস্তি নিৰ্ধাৰণ কৰিব লাগে, তাৰ কাৰণে এখন আইন থাকিব লাগে। আপুনি ঠিকেই কৈছে, এই ড্ৰাফ্টখনত তেওঁলোকক কনস্পিৰেটৰ বুলি কোৱা হৈছে, আৰু আপুনি যদি চাই সেই কনস্পিৰেটৰখিনিয়ে যদি সময়ত তেওঁলোকে যদি এটা একশ্যন ল'লেহেঁতেন, তেওঁলোকে চাই পেলাই বস্তুটো এনকাৰেজে কৰে, কাৰণ আপুনি চাব যেতিয়া মোৰ মেণ্টেলিটিৰ যিটো বস্তু হয় যে আপোনাক এনকাৰেজ কৰিছে আপুনি ক্ৰাইমটো
বাহি বাহি গৈ আছে, এগ্ৰিভেট কৰি কৰি মানুহ মাৰি পেলাইছে গৈ, ৰাইট? মাৰপিট কৰি কৰি মাৰি পেলাইছে, কাৰণ কনস্পিৰেটৰবোৰে আপোনাৰ কাষত থকা মানুহবোৰ আপোনাক এনকাৰেজ কৰি আছে। চ' এই এক্টখনৰ যিখন তেওঁলোকে ড্ৰাফ্ট কৰি উলিয়াইছিলে মাচুকা, তাত সেই পাৰ্পিটেটৰ্ছবোৰ আৰু যোনে চাই থাকে তেওঁলোকৰ কনস্পিৰেটৰ কনস্পিৰেটৰ তেওঁলোকো ষড়যন্ত্ৰৰ ভাগি। হয় হয় ৰুণা, ধন্যবাদ এইখিনি কথা আমাক জনোৱাৰ কাৰণে। মই অভি আৰু নীলৰ পিতৃৰ ওচৰলৈ পুনৰ যাব বিচাৰিম বিৰতিৰ পূৰ্বে। অতি সংক্ষেপত অভি আৰু নীলৰ পিতৃৰ পৰা আজিৰ দিনটোত তেওঁলোকে অভি আৰু নীলৰ স্মৃতিত আৰু কি ক'ব বিচাৰিব বা চৰকাৰলৈ তেওঁলোকৰ কিবা আহ্বান আছে নেকি? তেওঁলোকৰ অভি আৰু নীলৰ যি দুজন সম্ভাৱনাপূৰ্ণ যুৱক আছিল তেওঁলোকৰ স্মৃতিত তেওঁলোকে চৰকাৰৰ পৰা কিবা পদক্ষেপ বা তেওঁলোকে কি বিচাৰে? মই দুয়োগৰাকীৰ পৰা অকণ অকণ জানিব বিচাৰিম আজিৰ দিনটোত। বৰা নাথ ডাঙৰীয়া, আপোনাৰ পৰা আৰম্ভ কৰোঁ। হয়, আমাৰ আচলতে এই বিচাৰ প্ৰক্ৰিয়াটো যিটো লেহেমীয়া গতিত হৈছে, এইটোৰ কাৰণে আচলতে চৰকাৰৰ কৰণীয় আছে আৰু ন্যায়পালিকাৰো কৰণীয় আছে। আমি চৰকাৰলৈ আমাৰ নিবেদন প্ৰাৰ্থনা জনাম যে তেখেতলোকে এই ব্যৱস্থাটোৰ প্ৰতি কি হৈ আছে, আমাৰ অভিনীলৰ বিচাৰ প্ৰক্ৰিয়াটো কেনেধৰণে চলিছে বা কিয় দীঘলীয়া হৈছে তাৰ প্ৰতি অলপ আলোকপাত কৰক, তেখেতলোকৰ কৰণীয়খিনি কৰক, তেখেতলোকৰ কি কৰণীয় আছে সেইটো আমি শিকাই দিব নালাগে বা বুজাই দিব নালাগে, তেখেতলোকে এইটো কথা তেখেতলোকৰ ফালৰ পৰা কৰক। আৰু ন্যায়পালিকাৰ প্ৰতি আমাৰ শতকোটি প্ৰণাম, শতকোটি শ্ৰদ্ধা আছে, বিশ্বাস আছে যে তেখেতলোকৰ পৰা আমি এটা সুবিচাৰ পাম আৰু অনতিপলমে পাম। যি দেৰি হৈ গৈছে হৈ গৈছে, হোৱাখিনিতো ঘূৰি নাহে, যে অনাগত দিনকেইটাত যাতে অতি বিচাৰ প্ৰক্ৰিয়াটো অলপ খৰতকীয়া কৰি এই দোষীকেইটাক উচিত শাস্তি দিয়ে আৰু সেই শাস্তিয়ে যাতে সমগ্ৰ দেশবাসীক, সমগ্ৰ জনগণক যাতে মন আপ্লুত কৰে, মনত শান্তি দিয়ে, এয়া আমাৰ ন্যায়পালিকাৰ ওচৰত আৰু চৰকাৰৰ ওচৰত আবেদন। দাস ডাঙৰীয়া, আপুনি কি ক'ব বিচাৰিব? মই নাথ ডাঙৰীয়াৰ কথাকে আঁত ধৰি পেলাই এইখিনি আপোনালোকক ক'ব বিচাৰোঁ যে আমাৰ ৰাজ্য চৰকাৰৰ এনেকুৱা ধৰণৰ ঘটনাবিলাকত, যিহেতু আমাৰ অভিনীলৰ ঘটনাৰ পিছতো আৰু কেইবাটাও ঘটনা হৈ গৈছে বা তেনেকৈ চলি আছে, তে এই ঘটনাবিলাক হোৱাৰ কিছুমান কাৰণ, এই কাৰণবিলাকৰ ভিতৰত সামাজিক ব্যাধি হৈছে এটা ডাঙৰ কথা। সামাজিক ব্যাধি কেনেকুৱা, যে অন্ধবিশ্বাসটো মানুহৰ মাজত এতিয়াও কিছুমান ঠাইত আছে, অতি পিছপৰা অঞ্চলবিলাকত তেনেকুৱা অন্ধবিশ্বাস চলি আছে। দ্বিতীয় হৈছে আটাইতকৈ ডাঙৰ কাৰণ, সেইটো হৈছে অসহিষ্ণুতা। এই অসহিষ্ণুতাৰ কাৰণে একচাম মানুহৰ মাজত এনেকুৱা এটা পাশৱিক মানে চৰিত্ৰ জাগি উঠে যে তেতিয়া তেওঁলোকে বাচ বিচাৰ নকৰি পেলাই এনেকৈ দলবদ্ধভাৱে যাকে তাকে মাৰিবৰ কাৰণে উদ্যত হয়। তে এই কথাবিলাকৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ, মই ক'ব লাগিলে ৰাজ্য চৰকাৰৰ সম্পূৰ্ণ দায়িত্ব আছে। কেনে দায়িত্ব আছে? এতিয়া এই এণ্টি মব লিঞ্চিং এক্টৰ কথাও কোৱা হৈছে, আমাৰ অধিবক্তা মহোদয়াই এই কথাটো ভালকৈ বুজাই ক'লে আপোনালোকক, আৰু এতিয়া আমিও, ময়ো অলপমান এই ড্ৰাফ্টখনৰ যিখনৰ কথা কৈছে সেইখন ময়ো অলপ পঢ়িছিলোঁ, নপৰা নহয়, তাত সকলোখিনি সন্নিৱিষ্ট আছে। হয়, যে অপৰাধী যিসকলে অপৰাধ কৰে তাহাঁতৰতো দোষ আছেই, আৰু যিসকলে চাই থাকে তেওঁলোকৰো অপৰাধ আছে। গতিকে এই গোটেইখিনি কথা সামৰি পেলাই দেখা যায় যে ৰাজ্য চৰকাৰে এই ঘটনাবিলাক নঘটিবলৈ, যাতে ঘটাটো বাৰণ কৰিবলৈ, ৰোধ কৰিবলৈ বিভিন্ন পন্থা তেওঁলোকে হাতত ল'ব পাৰে, যিবিলাক এক্সিকিউটিভৰ দায়িত্ব। এইবিলাক যেনে এতিয়া পুলিচৰ যোগেদি হওক বা অন্য কোনো কৰ্মকৰ্তাৰ যোগেদি হওক বা ৰাইজকো তাৰ লগতে একেলগে বান্ধি পেলাই, একেলগে লগ লগাই পেলাই, যাতে এনেকুৱা ধৰণৰ ঘটনা কোনো অঞ্চলত নঘটে, কোনো সমাজত নঘটে, তাৰ কাৰণে ৰাজ্য চৰকাৰৰ কৰিবলগীয়া বহুতখিনি আছে। বৰ সুন্দৰ কথা কৈছে, মই আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, বৰ সুন্দৰ কথা কৈছে। কিন্তু যিটো সামাজিক ব্যাধিৰ কথা ক'লে, সেই সামাজিক ব্যাধিটো দূৰ কৰিবলৈ, যি অসহিষ্ণুতাৰ কথা ক'লে, সেই অসহিষ্ণুতা দূৰ কৰিবলৈ কিন্তু আমাৰ সমাজখনো আগবাঢ়ি আহিব লাগিব, চৰকাৰ আগবাঢ়ি আহিব লাগিব, তাৰ সমান্তৰালকৈ আমাৰ সমাজখনো আগবাঢ়িব লাগিব। সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে। মই এটা ল'ব লাগিব এটা বাণিজ্যিক বিৰতি।